아, 뭐야. 뭐야. 되게 버릇 때 버릇도 하고. 아. একচুৱেলি বহুত দিনীয়া এটা অভাৱ পূৰণ হ'ল আজি আমাক আমাৰ এই দাদা গিৰিণকাই আমাক এটা খুব ডাঙৰ উপহাৰ দিছে গোটেই অঞ্চলটোৰ কাৰণে একচুৱেলি আৰু সেইটোৱে হ'ল কম্পিউটাৰ চেণ্টাৰ কাম লাইব্ৰেৰী আৰু আমাৰ গোটেই এইটো পিছপৰা অঞ্চল পিছপৰা অঞ্চল মানে একেবাৰে পিছপৰা অঞ্চল য'ত এতিয়ালৈকে আমাৰ ৰাস্তা নাই কাৰেণ্ট কেইদিনমান আগত আহিছেহে ইয়াত গতিকে ইয়াৰ যিখিনি ল'ৰা ছোৱালী আছে তেখেতসকলে যাতে আগবাঢ়ি যাব পাৰে সেইটোৰ কাৰণে এটা আমি লাইব্ৰেৰী আৰু কম্পিউটাৰ চেণ্টাৰ ইয়াত একেলগে বনাইছোঁ আৰু ঘৰটো কিন্তু ৰংঘৰৰ আৰ্হিত বনাইছোঁ।